ক্লাছ ছিক্স লেছন নম্বৰ টু লগে ভাগে গাঁও আহা পেজ নম্বৰ ঊনৈছ চৰাইটিয়ে গছডালত গীত গাইছে শুনা গছৰ তলত পিট পিটাই ফুৰিছে কাছৰ চানা পোৱালি জপনামুখত জাপি লৈ জনকাছে ৰৈ জকজককৈ চিঞৰ মাৰি ৰেলখন আছে ৰৈ কি হ'ল এইটো এটা কবিতা তোমালোকে শুনা চৰাইটিয়ে গছডালত গীত গাইছে শুনা কি চৰাই ক'ত থাকে চৰাই গছডালত বাঁহ সাজি তেওঁলোকে থাকে আৰু বহাগ মাহত কোন চৰাই মাত শুৱলা বহাগ মাহত কুলি চৰাই কু কুকৈ মাতে আমি শুনিবলৈ পাওঁ আৰু কি হ'ল আমাক বহাগ বিহু আহিলে বুলি মনলৈ আনন্দ আহে আৰু ফূৰ্তি আহে আৰু সকলো চৰাই মাত বেলেগ বেলেগ যেনে কাউৰী চৰাই মাত যেনেকৈ কা কা শুনিবলৈ ভাল নালাগে চবতকৈ শুৱলা মাত কি চৰাই কুলি চৰাই মাত চবতকৈ শুৱলা তাহাঁতি একদম কু কু কৰি মাত মাতে গছৰ তলত পিট পিটাই ফুৰিছে কাছৰ চানা পোৱালি কি হ'ল গছৰ তলত কোনে পিট পিটাই ফুৰিছে কি সৰু এটা কি কাছৰ পোৱালি পোৱালীয়ে কি গছৰ তলত পিট পিটাই ঘূৰি ফুৰিছে জপনামুখত জাপি লৈ জনক আছে ৰৌ জপনামুখ কি হ'ল সেইদিনাখন পাইছিলোঁ কি নঙলা আজি কি পালোঁ তোমালোকে জপনা জপনা হ'ল গেটৰ আগত মানুহৰ অহা যোৱা কৰিবলৈ এখন জপনা থাকে জপনাৰ মুখত কি কৈছে জাপি লয় জাপি হৈছে কি খেতি খেতি সঁজুলি কি খেতি কৰিবলৈ যাওঁতে মানুহে ৰ'দৰ কাৰণে কিয় মূৰত জাপি লৈ পেলাই খেতি কৰিবলৈ যায় মানুহে জনক আছে ৰৈ জনক হৈছে এজন মানুহৰ নাম জনক আছে ৰৈ জক জককৈ চিঞৰ মাৰি ৰেলখন আছে গৈ কি হয় ৰেলগাড়ী কেনেকৈ কৰে এইখন ৰেলগাড়ী দেখিছা তোমালোকে ধোঁৱা ওলাই যায় জক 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 কৰি ৰেলগাড়ী বহুত দূৰ দূৰণিলৈ মানুহ অনা নিয়া কৰে আৰু কি কয় কেনেকৈ জক জককৈ চিঞৰ মাৰি তেওঁ ৰেলখন উকি মাৰি মাৰি কি হ'ল ৰেলখন গৈ থাকে আৰু সকলো মানুহো উঠি এঠাইৰ পৰা আন এঠাইলৈ যাব পাৰে শুনিলা চৰাই এতিয়া আকৌ এবাৰ গীতটো মই গাই দিছোঁ তোমালোকে ধুনীয়াকৈ চোৱা আৰু শুনা চৰাইটিয়ে গছডালত গীত গাইছে শুনা গছৰ তলত পিট পিটাই ফুৰিছে কাছৰ চনা চানা পোৱালি জপনামুখত জাপি লৈ জনক আছে ৰৈ জক জককৈ চিঞৰ মাৰি ৰেলখন আছে গৈ দেখিলা কিমান শুৱলা গীত তোমালোকক মই বুজাই দিলোঁ নহয় ইয়াত কি কি বস্তু পালা চৰাই চৰাইৰ নাম পালা তাৰপিছত কাছৰ দেখিলা তাৰপিছত ৰেলগাড়ী দেখিলা এজন জনক দেখিলা ইয়াত কি হ'ল বহুতৰ নাম পালা আৰু তোমালোকে ভালকৈ কবিতাটো পঢ়িবা আৰু ভালকৈ লিখিবা আৰু চোৱা ছবি চাই নামটো কওঁ আহা আৰু শূন্য চিহ্নৰ ভিতৰত থকা বৰ্ণটো উচ্চাৰণ কৰোঁ আহা কি কৈছে ছবি চাই পেলাই বৰ্ণকেইটা ক'বলৈ কৈছে শূন্যত শূন্যত কি আছে এইটো এটা কি প্ৰথম ছ দ্বিতীয় ছ বগীয়া জ ঝ নিয় আ কা মাত্ৰা ৰচৈকা মাত্ৰা আৰু কি দীঘৈকা মাত্ৰা এইটো কি হ'ল কাছ কি হ'ল শূন্য চিহ্নৰ ভিতৰত কি আছে দ্বিতীয় ছ কৰ্তকাই কা দ্বিতীয় ছ কি হ'ল কাছ এইটো কি হ'ল জখলা জখলা কেলৈ লাগে কোৱাচোন টিঙৰ ওপৰত মানুহে ৰং দিবলৈ টিং গজালিবলৈ আৰু বহুত কাম কৰিবলৈ মানুহক জখলা লাগে জখলাৰ শূন্যত থকা হেৰিটো কি বগীয়া জ বগীয়া জ খলা জখলা জখলা দেখিলা তোমালোকে এইখন কি হয় ৰেলগাড়ী ৰেলগাড়ী কি হয় কেনেকৈ উকি মাৰে জক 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 জককৈ ৰেলগাড়ী যায় আৰু উকি কু কু উকি মাৰি যায় ৰেলগাড়ীখন কি হ'ল শূন্যত থকা বস্তুটো কি জ ঝক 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 এইটো কি হ'ল কোনে চিঞৰিছে এটা ল'ৰাই চিঞৰ মাৰিছে ইয়াত কি হ'ল শূন্য থকা আখৰটো কিয় নিয় কিয় প্ৰথম চতকে চিঞৰ চি নিয় ৰ চিঞৰ কি কি চিঞৰ মাৰিছে চিঞৰ মাৰি উকি মাৰি ল'ৰাবোৰ দেখিছা নহয় তোমালোকে উকি মাৰি তেনেকৈ সি উকি মাৰিছে এইটো কিয় চৰাই চৰাই ক'ত থাকে গছৰ তালত এই গছৰ তালত কি হ'ল ই বাঁহ সাজে আৰু কি কয় বসন্ত মাহত কুলি চৰাই আহে কু কু কৈ মাতে ইমান সুন্দৰ কু শুৱলা মাত মাতে আমাৰ কি হ'ল বহাগ বিহু আহিলে বুলি আমি আগজাননী দিয়ে
এতিয়া শূন্য কি আছে প্ৰথম স প্ৰথম স ৰটকে ৰা ৰসৈ চৰাই দেখিলা ইয়াত কি কি পালা কাছ পালা জখলা পালা জগজগ পালা চিঞৰি থকা পালা আৰু চৰাই না চৰাই পালা এইকেইটা বহুত বেলেগ বেলেগ শব্দ তোমালোকে পালা।